वाह या साहब ये धुनिया लगছে ना समझ रहे हो नमस्कार दोस्त मैं এতিয়া যাব ওলাইছো চৰচাপৰি অঞ্চলত য'ত নেকি বাদাম খেতিৰ বিখ্যাত বুলি কোৱা হয় আৰু যেহেতু ময়ো যাই চোৱা নাই এতিয়া চাম বাদামটো ক'ত লাগে গছৰ ওপৰত লাগে না তলত লাগে ময়ো নাজানো এতিয়া যাই চাম যোনটো বাদাম নেকি মই নিজে খাই ভাল পাওঁ আপোনালোকে ভাল পায় নিশ্চয় জানো এতিয়া ওলাইছো এইখন স্কুটি লৈ ওলাই আছো এইটো ওলালো গেটৰ পৰা গেটটো খুলি দিলো আৰু गेटটো মাৰি থৈ যাওঁ আকৌ ক'ত ওলাব ক'তবা কি কৰি দিব এইটো ওলালো এতিয়া এইটো আগত আছে মোৰ বাইকটো সৰু বাইকটো সৰু বাইকটো ড্ৰাইভ কৰি আছে ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে চাই থাকক চাব লাগিব চাই আৰু ব্ৰিজটো এতিয়া আমি আহি পালোঁ ডিগ্ৰীখন বজাৰ পালোঁ ইয়াত रास्ता कैसा रास्ता तो पानी मार्क्स থাকে অলপ বোকা হৈছে যাতে ইয়া আমি রিক্সাত কৰি গ'লো আৰু হৈ গ'ল এতিয়া যাব না নাযায় ভাবিব পৰা নাই আৰু উপায় নাই বাইক লৈ যাই আছে समझ रहे हो ना ডাৰ্জিলিং যাবই নোৱাৰোঁ তাৰমানে বালি মাটিতো ৰাবি যায় যাবই নোৱাৰোঁ এতিয়া খোজকাঢ়ি যাব লাগিব আৰু উপায় নাই অকল বালি না আকৌ এতিয়া বাইকত যাব লাগিব এই বালি জেগাখিনি পাৰ কৰিলোঁ এতিয়া আকৌ উঠিলোঁ আকৌ আছে সিপানে ঘৰ আহিছে ঘৰৰ চালৰ ওপৰতো লাগছ লগাই দিছে ইয়াত সিপানে ৰাস্তা অকল এই আমি এইটো কিবা খেতি আছিলে বাদাম খেতি পালোঁ চাগে এইটো বাদাম খেতি পাইছে না এইটো বাদাম খেতি পালোঁ আগত চাওঁ এইগিলা সব বাদাম খেতি চাওঁ এটা গছ উঠাই চাওঁচোন কেনেকৈ লাগি আছে চাওঁ আগতে চাই লওঁ
वाह वाव या साहब কি ধুনীয়া লাগছে ন वाव গছৰ তলতহে লাগে বাদাম ইয়াক ভালকৈ দেখাব এইটো এইটো বাদাম লাগছে ইমান ভালকৈ লগা নাই টাইম হোৱা নাই দিয়কচোন আৰু কেইদিনমান যাব এতিয়া চাওক চাহ একাপ খাব পাওঁ নেকি সুধি লওঁ আগতে চাহ আছে দাদা চাহ দিব আছে বোলে ইয়াতে চব পায় আৰু দেখোন এইটো যদি নদী দেখাব খোজো আৰু নদীটো দেখাওঁ চাহ কৈছোঁ চাহ দি আছে আৰু নদীটো দেখাই দিওঁ এইটো নদী পাৰ আহি পালোঁ এইটো চাওক বিশাল বিশাল ডাঙৰ নদী পাৰৰ পৰা সিমূৰলৈ দেখা নাপাওঁৱেই আৰু আমি ৱাও এইটো চহৰৰ মাজত দোকান একেবাৰে নদীৰ কাষত একেবাৰে নাই বুলি ক'লে আপোনাৰ 15-20 ফুটমান ওচৰতে দোকানখন য'ত নেকি আপুনি চাহ বিস্কুট কেক যোনে যি খায় আৰু চব আছে খোৱা বস্তু সুবিধা সকলোৱে আছে চাহৰ লগত খোৱা এয়া চাহ দিছে চাওক এনেকুৱা ৱাও ফেণ্টাষ্টিক অমৃত বুলি ক'ব লাগিব আৰু গাঁৱৰ চাহ আৰু মজা চাহ বনাইছে টাউনৰ চাহ আৰু গাঁৱৰ চাহ এইটো লৈছোঁ বম বমৰ লগত খাই আছোঁ চাহ আমাৰ চাহ খোৱা হ'ল বিলটো দিলোঁ আৰু এতিয়া এইটো আমাৰ পইচাটো ল'ব समझ रहे हो समझ रहे हो आप समझ रहे हो ना